অসমত এখন প্ৰয়াময়া যুদ্ধ হবলৈ গৈ আছে অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা আৰু সন্মানীয় সাংবাদিক অনুপম চক্ৰৱৰ্তী ডাঙৰীয়াৰ মাজত এতিয়া উল্লেখনীয় বিষয়টো এইছিল যে অসমবাসীয়ে যিজনৰ ফালেই চাদ দিব এই যুদ্ধত সেইজনেই জয়ী হব এই যুদ্ধত মই এজন জুবিন অনুৰাগী আৰু আপুনিও যদি এজন প্ৰকৃত জুবিন অনুৰাগী হয় তেন্তে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ছাপৰ্ট কৰক যাতে আমি জুবিন গাৰ্গে ন্যায় পাবৰ কাৰণে যুঁজিব পাৰোঁ একেলগে জুবিন গাৰ্গক ছিংগাপুৰৰ পৰা অনাৰ পৰা শেষ সম্পন্ন কৰালৈকে মুখ্যমন্ত্ৰীগৰাকীয়ে যি আগভাগ যি আগ্ৰহ দেখুৱাইছিলে তাক লৈ গোটেই অসমবাসীয়ে প্ৰশংসা কৰিছিলে কিন্তু এতিয়া পৰ্যন্ত মুখ্যমন্ত্ৰীয়ে জুবিন গাৰ্গক কিয় ন্যায় দিব পৰা নাই তাক লৈ আমাৰ সন্মানীয় সাংবাদিক অনুপম চক্ৰৱৰ্তী ডাঙৰীয়দেৱে এটা মন্তব্য দিছিলে ফেচবুকত যে যেতিয়ালৈকে আমি জুবিন গাৰ্গৰ ন্যায় নাপাওঁ তেতিয়ালৈকে এইবাৰ দেৱালীত আমি বোম নুফুটাও আমি পোহৰৰ উৎসৱ চাকি বাতি জ্বলাই আমি চাকি বাতিৰে পালন কৰিম কিন্তু বোম নুফুটাও কিন্তু সেই একেই অৱস্থাত আমাৰ মুখ্যমন্ত্ৰীয়ে এটা মন্তব্য দিলে আপোনালোকে এই ভিডিঅ'টোত মই দেখুৱাম চাব যে মুখ্যমন্ত্ৰীয়ে কৈছে যে যদিহে আমি দেৱালীত বোম ফুটাব নোৱাৰো তেনেহলে আমি ঈদো পালন কৰিব নোৱাৰো আছে জুবিংগাৰ ঢুকুৱা এমাহ হোৱা নাই গতিকে দেৱালী সেই এমাহৰ ভিতৰতে পৰিছে সেইবাবে আমাৰ সাংবাদিকজনে কৈছিলে যে আমি দেৱালী নাপাতো কিন্তু ঈদলৈ এতিয়াও বহুত দিন আছে তাৰ ঈদৰ আগত যদি জুবিন গাৰ্গে ন্যায় পায় অসমবাসীৰ শান্তি আহিব আৰু তেতিয়ালৈকে ঈদ হোৱালৈকে কোনোবাই পালন কৰে কৰিব আৰু যদি এইবছৰ কোনো উৎসৱেই জুবিন গাৰ্গৰ কোনোবাই পালন নকৰো বুলি কয় তেতিয়াও অসমবাসীয়ে মানি লব কিন্তু মুখ্যমন্ত্ৰীয়ে এনেকুৱা যিটো মন্তব্য কৰিলে সেই মন্তব্যটোক লৈ এতিয়া দেৱালীৰ যোনখন যুদ্ধ মানুহে বহ পুতাবনে নুপুটায় অসমবাসীয়ে কেনেদৰে লক্ষণীয় হব আৰু অসমবাসীয়ে আমি হিমন্ত বিশ্ব শৰ্মা মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ ফালে তেওঁলোকে যুদ্ধত চাদ দিছে আৰু যদিহে নুফুটায় তেনেহলে আমাৰ সাংবাদিক গৰাকীক অনুপম চক্ৰৱৰ্তী ডাঙৰীয়াৰ ফালে চাদ দিছে এতিয়া যদিহে আপোনালোকে অনুপম চক্ৰৱৰ্তীৰ ফালে শ্ৰাদ দিয়ে তেনেহলে আপোনালোকে কমেণ্টত গৈ পেলাই জয় জুবিন দা লিখক আৰু যদিহে মুখ্যমন্ত্ৰী ফালে চাদ দিয়ে তেনেহলে আপোনালোকে ভিডিঅ'টোত লাইক এটা কৰক এতিয়া মই বুজি পাম যে দেৱালীত কোনজন আচলতে জয়ী হব আমি সদায় জুবিনদাৰ হকে মাত মাতি আহিছো আৰু জুবিন দা আমাৰ সকলোৱে ইয়াৰ আমৰ্থে আৰু আমি লিখাটো তেওঁক ন্যায় পাওঁ আৰু এই বছৰ অকল দেৱালী বুলিয়ে নহয় দৰকাৰ পৰিলে আমি অসমবাসীয়ে কোনো উৎসৱেই নাভাতো লাগিলে ঈদ হওক দেৱালী হওক খ্ৰীষ্টমাছ হওক বিহু হওক জুবিন গাৰ্গে নিয়া নোপোৱালৈকে আমি দৰকাৰ পৰিলে কোনো উৎসৱেই পালন নকৰোঁ আৰু আমাৰ সন্মানীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ প্ৰতি আমাৰ সদায় শ্ৰদ্ধা আছে কিন্তু এটা কথা কওঁ যে জুবিন গাৰ্গৰ ক্ষেত্ৰত মুখ্যমন্ত্ৰীয়ে যাতে এনেকুৱা মন্তব্যবোৰ নকৰে আমাৰ সকলোৰে আৱেগত আঘাত নাহানে আৰু আমি জুবিন গাৰ্গৰ বাবে আহক এইবাৰ দেৱালীৰ পোহৰৰ উৎসৱ চাকি বাটি জ্বলাই পাতোঁ আমি কোনেও বোম ফটকা আদি ফুটায় যাতে অসমবাসীক এইটো নেদেখুৱাওঁ যাতে আমাৰ জুবিন গাৰ্গ ঢুকোৱাৰ পিছতো আমাৰ কোনো দুখ লগা নাই বা আমাৰ আৱেগ নাই আমি ইমান এটা ডাঙৰ সম্পদ হেৰুৱাইছোঁ অসমৰ গতিকে আমি এইবাৰ পোহৰৰ উৎসৱ চাকি বাটি জ্বলাই পাতোঁ আৰু সেয়াই ক'ব লগা আছিলে জয় জুবিন দা জয় আই অসম আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব যাতে আগৰ ভিডিঅ'বোৰ মোৰ পাই থাকে